শুনিত না না, তুমি যে মামার লগত গই পেলা যে বস্তুটা আনিলা, তুমি যে বস্তুটা আনি পেলা যে মোক যে ফটাই তো গুছি গলা, তোমার তো মোকলে বা গুটে মানুষে জানে না পে বলি কই বেছি গেম মোকলি। হ্যাঁ, এবিলে তো করিব না লাগে কইছে না, দাদা তো জানে না, দাদা তো দাদা তো নিজে যাচ্ছে, দাদা কত গেল, তুমি কত গেলা, কই গেলা তুমি শোনা না, হে মাল মাল দুধে তুই শুইছ আলে কি থই গেছ, দুই তো দাদা তুমি থই গেছ, তারা তো হই যায় দেখো তুমি কোন ঠিক আছে খাইছো দাদা ভাইটি ভন্টি খুড়া খুড়ি সব স্কুটি লৈ আহিছিলে, স্কুটি লৈ আহোঁতে তাত অলপ মিসবিহেভ কৰিছে, অপেন রাস্তাত মিসবিহেভ কৰিছে, কৰাৰ পিছত মই কলো রক এটা পলাইছিলে, কিন্তু মোৰ সন্দেহ উপজাত মই সিহঁতক পিছা কৰিলোঁ, পিছা কৰি আহি তেওঁলোকক মহখুলি ইয়াত ধৰিলোঁ, কাৰণ মহখুলি গোটেইখন মোৰ দাদা খুৰা বৰ্তা ঘৰ, মই হ'ব পাৰোঁ অসমীয়া ল'ৰা কিন্তু মহখুলিত মই জন্ম দেই, তাৰপিছত আহি তাক যেতিয়া ধৰিলোঁ মোৰ বাইক আগত দি পেলাই মই ৰাখিলোঁ, ৰখাৰ পিছত তেওঁ তাত বহুতখিনি ড্ৰাগছ পাইছোঁ আৰু এটা এটা হাতিয়াৰ লৈ আহিছে তেওঁলোকে, মানে কোনোবাই যদি ধৰে মাৰিব, প্ৰথম মোক মাৰিব ওলাইছিলে, তেতিয়া মই থাপ মাৰি ধৰিলোঁ ৰথটো, ধৰি পেলাই মই তেওঁলোকক ৰাখিলোঁ, তাৰপিছত আমাৰ বৰ্তাহঁত আহিলে খুৰাহঁত আহিলে চবে মিলি মিলি তেওঁলোকক ইয়াত ধৰি ৰাখিছোঁ। এইখিনি জেগাখিনিৰ নাম কি? এইখিনি মহকুলিত ধৰিছোঁ মই, কিন্তু তেওঁলোকক বা পিছা কৰিছোঁ। মই মোৰ ঘৰৰ পদূলিত ৰৈ আছিলোঁ, কিন্তু এখন স্কুটি আহিছিলে, তেওঁলোকে মানে মোৰ মা দেউতাক ধৰি, মানে মোৰ মা দেউতাক নহয় গোটেই গাঁৱৰ মা দেউতাক ধৰি অশ্লীল ভাষা দি গালি পাৰি সেইখিনি আহিছিলে আহিছিলে তেওঁলোক ৰাস্তাদি, আহোঁতে মই তেওঁলোকক বাইক দি পিছা কৰিলোঁ, আমি মহখুলিত দুটা স্পীড ব্ৰেকাৰ আছিল মেডিকেল কলেজৰ ফ্ৰণ্টত, তেওঁলোকৰ স্পীড শ্ল' হৈ গ'ল স্কুটি মোৰ বাইক, আহি পেলাই তেওঁলোকক মই জেগাত ধৰিলোঁ, ধৰাৰ পিছত তেওঁলোকক প্ৰথম মোক এটা ৰদ লৈ ওলাইছে তেওঁলোকে মাৰিব, মই থাপমাই ৰদডাল ধৰিলোঁ, ধৰাৰ পিছত তেওঁলোকক পকেট হাত দিওঁ, স্কুটিৰ হাত দিওঁ, য'ত দিওঁ তাতে মানে ড্ৰাগছৰ টেবলেট, তেওঁলোকে ড্ৰাগছৰ এতিয়া মই পুলিচ মাতিলোঁ, পিছত পুলিচ প্ৰশাসন মাতিছোঁ, তেওঁলোকে ড্ৰাগছ লৈ আহিছিলে, তেওঁৰ লগৰজন কিন্তু পলাই গ'ল, কেইজন আহিছিল, দুজন স্কুটিত দুজন আহিছিলে, আপুনি কেনেকৈ গম পাইছে, মানে মই ঘৰৰ পদূলিত ৰৈ আছিলোঁ, তেতিয়া তেওঁলোকে অশ্লীল ভাষা দি ৰাস্তাত আহোঁতে গালি পাৰি পাই আহিছিল, অভাৰ গালি মানে যিটো মা দেউতাক ধৰি আৰু মোক নহয় এনেই আৰু, এতিয়া মই তেওঁলোকক পিছা কৰিলোঁ খেদিলোঁ, মোক তাতে ইমান বেয়া ভাষা গাবলৈ কোন, মানে তেওঁলোকে কিন্তু এটা কমেণ্ট মোক দিয়েছিল, মই মহখুলি ল'ৰা, বোলো মহখুলি ল'ৰাটো মহখুলি মোৰ নিজৰ গাঁও, কেলা চাওক মহখুলি মোৰ নিজৰ গাঁও, খেতি আহি যেতিয়া মেডিকেল কলেজৰ ফ্ৰণ্টত দুটা স্পীড ব্ৰেকাৰ আছিল, তেওঁলোকৰ স্কুটি মোৰ বাইক, তেওঁলোকে শ্ল' হোৱাৰ লগে লগে মই আহি পেলাই মহখুলি আগৈছে তেওঁলোকক ধৰিলোঁ, ধৰি চেক কৰিলোঁ, চেক কৰিব যাওঁতে তেওঁলোকে এটা ৰদ লৈছে, ৰদত কাপোৰ বান্ধি আছে, মানে সেইটো তেওঁলোকে ধৰিব আৰু উল্টা চাইডে মোক মাৰি মাৰি, মই নহয় এই নিউজ পাৰ্টন, তাৰপিছত তেওঁলোকে মইতো ইমান হিচাপ নাজানো, আমিতো ড্ৰাগছৰ বিষয়ে গতো নাজানো, নামটো কি, যোনকেইজন ধৰি মানে বহুত মেক্সিমাম টেবলেট পাইছে, কেইজন মানুহ তেওঁলোকৰ লগত দুজন আছিলে, এজন পলাল,
স্কুটিত থৈ পেলাই পলালে সেইজনো মই খুলিয়াই বোলে নামকেইটা কি বাৰু গম পাইছা নামটোতো মই নাজানো ইমান সুধি নাথাকো হ'ব এজন কিন্তু আমি ধৰি ৰাখিলোঁ পুলিচ প্ৰশাসনক মাতিছোঁ তেওঁলোকক মানে সন্দেহ হ'ব।